গতিকে অসমৰ ৰাইজৰ প্ৰতি এটা আহ্বান, এই বিদেশী জনতা পাৰ্টীক চিনাক্ত কৰক। এই বিদেশী আনিবলৈ ইমান উত্ৰাৱল হৈ থকা এই বিদেশী যিটো জনতা পাৰ্টি, এই জনতা পাৰ্টীক 19ৰ লোকসভা নিৰ্বাচনত উচিত প্ৰত্যুত্তৰ দি এওঁলোকক একাষৰীয়া কৰিব লাগে। কথা হৈছে তেওঁলোকে অসমৰ স্বাৰ্থৰ বিৰুদ্ধে কাম কৰিছে, আৰু অসমৰ স্বাৰ্থৰ বিৰুদ্ধে কাম কৰা কোনো ব্যক্তি, কোনো ৰাজনৈতিক দল, কোনো নেতা কাকো আমি সহ্য নকৰোঁ। গতিকে এয়া আমি অৱস্থান ধৰ্মঘট কাৰ্যসূচী কৰিছোঁ। এতিয়ালৈকে শান্তিপূৰ্ণভাৱে আমি আন্দোলন কৰি আছোঁ, কিন্তু দেখা গৈছে যে তেওঁলোকে আমাৰ আন্দোলনক ভেঙুচালি কৰিছে, আন্দোলনক গুৰুত্ব দিয়া নাই। গতিকে ইয়াৰ পিছত আৰু জংগী পদক্ষেপ ল'বৰ কাৰণে আমি সাজু হৈ আছোঁ। আৰু সৰ্বানন্দ সোণোৱালক এসময়ত জাতীয় নায়ক আখ্যা দিয়া নাই, সেইটোতো জাতীয় নায়কটোতো এইটো অৰ্থহীন হৈয়ে গ'ল। আমিতো নকওঁ জাতীয় নায়ক, আমি আগতে কৈছিলোঁ যে জাতীয় নায়কে নিজৰ স্থিতি স্পষ্ট কৰক। এতিয়া আমি তেওঁক জাতীয় নায়ক বুলি নকওঁৱেই, আৰু কোনো কাৰণত তেওঁ জাতীয় নায়ক নহয়, জাতীয় খলনায়কো নহয়। তেওঁ জাতীয় খল, তেওঁকতো মুকুট দিয়াটোৱে এটা ৰাজনীতি আছিল, সেই ধৰণৰ তেওঁলোকৰ এটা ৰাজনীতি। তেওঁলোকে কি কাৰণে তেওঁক সেই মুকুটটো দিছিল সেই সময়ত, তেওঁ সেই সকলো কথা পাহৰি এতিয়া তেওঁ বিজেপিৰ ডাঙৰ ডাঙৰ নেতাবিলাকৰ ভৰি চেলেকিবলৈ আৰম্ভ কৰিছে। ভৰি চেলেকা এজন লাচিতৰ দেশৰ নাগৰিক আমি, আমি ফুলেশ্বৰী কুঁৱৰীৰ দেশৰ মহিলা আমি, আমি তেওঁলৈ ভৰি চেলেকা মানুহ এজনক জাতীয় নায়ক বুলি আমি ক'বলৈ নাযাওঁ। গতিকে এইটো ভৰি চেলেকাটো অসমীয়া জাতিৰ পৰিচয়ে নহয়, আমি শিৰ কাটি দিছিল আমাৰ আগৰ নেতাবিলাকে, মূলা গাভৰুৱে আত্মজাহ দিছিল, জয়মতী আত্মজাহ দিছিল। গতিকে তেওঁলোকে আমাৰ দেশৰ স্বাৰ্থত শ্বহীদ হোৱাটোহে অসমৰ অসমীয়া জাতিৰ পৰিচয়, আমাৰ নিজৰ ৰাজনৈতিক স্বাৰ্থত ভাৰতৰ কোনো লিডাৰৰ ভৰি চেলেকাটো অসমীয়া জাতিৰ পৰিচয় নহয়। গতিকে সৰ্বানন্দ সোণোৱাল জাতীয় নায়কটো নহয়েই, তেওঁ অসমীয়াই নহয়, তেওঁ এজন ভৰি চেলেকা চোৱা চেলেকা এজন নেতা। গতিকে তেওঁক মানে সমূলনছে তেওঁক ত্যাগ কৰিব লাগে। আৰু দ্বিতীয়তে হৈছে হিমন্ত বিশ্ব শৰ্মা অতি কুক্ৰেট ৰাজনীতিবিদ, এই কুক্ৰেট ৰাজনীতি, এই চক্ৰান্ত, ৰাজনৈতিক চক্ৰান্ত বন্ধ কৰক। অসমীয়া জাতিক বাৰে বাৰে মূৰ্খ সজোৱাৰ মানে তেওঁলোকে যি চক্ৰান্ত কৰিছে, আৰু এই ফেকুবাজ মোদী, তেওঁলোকে যি ভাৰত চৰকাৰৰ এয়া প্ৰধানমন্ত্ৰী মোদী মহোদয়, এই ইমান মিছা কথা কৈ কৈ, এই শেহতীয়াকৈ যি তেওঁলোকে ক'লে যে অসম চুক্তিৰ 6নং দফা কাৰ্যকৰীকৰণৰ কাৰণে, আৰু কাৰ্যকৰী কৰে যদি কাৰ্যকৰীয়ে কৰক, তেওঁলোকে উচ্চস্তৰীয় সমিতি গঠন কৰিব, আকৌ এটা নতুন টোপ, এনেধৰণে আৰু অসমৰ মানুহক বাৰে বাৰে মূৰ্খ বনাবলৈ তেওঁলোকে যি কাম কৰি আছে, সেই কামত তেওঁলোক সফল আৰু নহ'ব। আৰু এতিয়া তেওঁলোকে অলপমান উৎসাহিত হৈ আছে, তেওঁলোকে ক'ব খোজে যে পঞ্চায়ত নিৰ্বাচনত তেওঁলোক এনেও বিজয়ী হ'ল, সেইকাৰণে তেওঁলোকে ক'ব খোজে যে আমি আন্দোলনকাৰীসকলৰ কথা ৰাইজে শুনা নাই। প্ৰথম কথা হ'ল, এই আন্দোলন পঞ্চায়ত নিৰ্বাচনক উদ্দেশ্য কৰি আমি কৰাই নাই, কাৰণ পঞ্চায়ত নিৰ্বাচন যেতিয়া অসমত হৈ আছিল তেতিয়া দিল্লীত আমি অনশন কৰি আছিলোঁ, আমি এই আন্দোলনৰ উদ্দেশ্য পঞ্চায়ত নিৰ্বাচন নাছিলেই। তাৰপিছতো তেওঁলোকে সেই ধৰণৰ কথা ক'ব খোজে। আমাৰ উদ্দেশ্য হ'ল নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হ'ব নালাগে। আৰু 2নম্বৰ কথা হৈছে, পঞ্চায়ত নিৰ্বাচনত শাসনাধিষ্ঠ দল এটাই 51% ভোট পাইছে পঞ্চায়ত নিৰ্বাচনত, তাৰপিছত তেওঁলোকে নিজকে বিজয়ী বুলি ক'ব খোজে। মই তেওঁলোকক নিজৰ মুখবোৰ আইনাত এবাৰ চাই ল'বলৈ অনুৰোধ জনালোঁ, তেওঁলোকে এয়া বিজয় নে তেওঁলোকৰ এয়া চূড়ান্ত পৰাজয়, সেয়া তেওঁলোকে তেতিয়া গম পাব। আৰু অসমৰ ৰাইজৰ প্ৰতি মোৰ আহ্বান, নিৰ্বাচনৰ সময়ত তেওঁলোক মানে কোনো কাৰণত পথভ্ৰষ্ট হোৱাৰ, তেওঁলোকে ডাঙৰ ডাঙৰ বিজেপি দলে এতিয়া তেওঁলোকৰ ওচৰত বহুত টকা আছে, আদানী আম্বানীৰ দৰে তেওঁলোকৰ পুঁজিপতিৰ আশীৰ্বাদ আছে তেওঁলোকৰ ওচৰত, ৰাইজৰ পৰা চুচি নিয়া কৰ কাতলৰ নামত চুচি নিয়া পইচাবিলাক তেওঁলোকৰ হাতত আছে, তেওঁলোকে বিভিন্ন দুৰ্নীতি কৰিছে, আজি কয়লা চিণ্ডিকেটৰ পৰা আৰম্ভ কৰি সমস্ত দুৰ্নীতিৰ ধন তেওঁলোকৰ হাতত জমা আছে, এক্সটৰ্চন কৰিছে তেওঁলোকে সকলো ব্যৱসায়িক, তেওঁলোকে দাদাগিৰি কৰি দম দি তেওঁলোকে তেওঁলোকৰ পৰা টকা সংগ্ৰহ কৰিছে, গতিকে এই টকাৰে তেওঁলোকে ৰাইজৰ ভোট কিনিবলৈ চেষ্টা কৰিছে। আৰু অসমত এটা ভোট বেংক তৈয়াৰ কৰি আৰু তেওঁলোকে চিৰদিনৰ কাৰণে যাতে তেওঁলোকে শাসন ক্ষমতালৈ আহিব পাৰে তাৰ এটা ব্যৱস্থা কৰাৰ কাৰণে আজি হিন্দু বাংলাদেশীক অসমত সংস্থাপন কৰিব বিচাৰিছে। তেওঁলোকৰ উদ্দেশ্যটো হ'ল যে অসমৰ যিটো জাতীয়তাবাদ সেইটো দুৰ্বল কৰি কেনেকৈ তেওঁলোকে তেওঁলোকৰ মানুহৰ জৰিয়তে, তেওঁলোকৰ মন্ত্ৰী MLAৰ জৰিয়তে বিধানসভা পাৰ্লিয়ামেণ্ট গঠন কৰি কেনেকৈ অসমৰ সম্পদ লুণ্ঠন কৰিব পাৰে তাৰ কাৰণে তেওঁলোকৰ এটা দীৰ্ঘম্যাদী তেওঁলোকে পৰিকল্পনা কৰি আহিছে। আজি চাওক, অসমৰ চাহ, তেল, কয়লা, অসমৰ তৈলক্ষেত্ৰসমূহ বিদেশী কোম্পানীসমূহক তেওঁলোকে দিলে, গতাই দিলে, তাৰপিছত এতিয়া যি অৱশিষ্ট আমাৰ সম্পদ আছে এই সম্পদখিনিকো যাতে তেওঁলোকে আমাৰ পৰা কাঢ়ি কোনোবা কোম্পানীক পুঁজিপুতিক দি তেওঁলোকে আমাক ধ্বংস কৰি, অসমীয়া জাতিক ধ্বংস কৰি তেওঁলোকে
সদায় চিৰদিনৰ কাৰণে তেওঁ আমাক দুৰ্বল কৰি আমাক মানে তেওঁলোকে বিপদত পৰিচালিত কৰি তেওঁলোকে নাগৰিকত্ব সংশোধনী বিধেয়ক আনিব খুজিছে। কিন্তু অসমৰ মানুহে কোনোপধ্যে নাগৰিকত্ব সংশোধনী বিদেশীৰ জৰিয়তে বিদেশীক অসমত সংস্থাপন হ'বলৈ নিদিয়ে, নিবিচাৰে। গতিকে কৃষক মুক্তি আৰু সত্তৰটা জাতীয় জনগোষ্ঠীয় সংগঠনে যদিও নাগৰিকত্ব সংশোধনী বিধেয়ক পাছ হয়, তাৰ পিছতো তীব্ৰ গণ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ব। যিকোনো পৰ্যায়লৈ যাবলৈ আমি সাজু আছোঁ। আমি আজি সৰ্বানন্দ সোণোৱালক আমি জাতীয় নায়ক হিচাপে আমি গ্ৰহণ কৰিব নোৱাৰোঁ। তেওঁ এজন বদন। তেওঁ আমাক, আমাৰ ভাইসকলক, আমাৰ জনগোষ্ঠীসমূহক, আমাৰ অসমীয়া মানুহক তেওঁ ধ্বংস কৰাৰ কাৰণে তেওঁ মানে বিদেশী যিসকল এজেণ্ট নৰেন্দ্ৰ মোদী বা নাগপুৰৰ তেওঁ শৰণাপন্ন হৈ অসমক কেনেকৈ তেওঁ মানে মুখ্যমন্ত্ৰীত্বৰ পুত্ৰ মানে বাহাল ৰাখিব পাৰে, কেনে ক্ষমতা শাসন দখল কৰিব পাৰে, তাৰ কাৰণে তেওঁ গুৰুত্ব আৰোপ